বন্ধু, এইবার আইভা নলবাৰীৰ ৰাজসভা, একো দিবা নল্লিও মৰম অলপ লৈ যাবা। ভাষাক লৈ ঠাট্টা নকৰবা দা ভাই, জন্মভূমিৰ ভাষাক আমিও এদাত নাই। ঠেলা হেঁচা হলেও ভয় নকৰবা, তুমি মাত্ৰ ঠিয়া হৈ থাকবা। ৰাজখোলা কেইটা পালা তুমি গমেই নাপা। ও মোৰ মায় ঐ বাপ্পা ঐ, ইমান মানুহ বুলি হৰেজ ভয়তে কিন্তু ফিৰি নাইভা। হৰেণৰ বন্ধু নৰেনে বিচৰি আছে বুলি মাইকত ক মানুহ কিমান যে পাবা। বাদ দে আহা সুন্দৰী হেমা মালিনী, আমাৰ এহাতকো কিন্তু ফেল দিবা নৰি। পাপ্পা ঐ আবুৰ কি ফূৰ্তি, এখানে বোলে বৃন্দাবন মথুৰা। হৰি মন্দিৰ একাকাৰ, কি হিন্দু কি মুছলমান, কিমান চাবা তুমি ৰাধা কৃষ্ণৰ লীলা। তাতে আৰু পাবা সঁচা প্ৰেমৰ খেলা। দাদা 20 টকা, দাদা 50 টকা, কত যে কিমান কি পাবা। নামান আউগে যায় পাগলা দিয়া পাবা।